আজি আমাৰ অনুষ্ঠানৰ বিষয় আমাৰ বিহু গীত, বিহুনাম আৰু বিহুসুৰীয়া গীত। অনুষ্ঠানটিত গভীৰভাৱে আলোচনা কৰিবলৈ আমি উপস্থিত হৈছোঁহি অৰ্চনা মহন্ত বাইদেউৰ বাসগৃহত। অনুষ্ঠানটি আৰম্ভ কৰাৰ আগতেই অৰ্চনা মহন্ত বাইদেউৰ বিষয়ে কিছু ক'বলৈ ওলাইছোঁ। দৰাচলতে অৰ্চনা মহন্ত বাইদেউৰ কোনো চিনাকিৰ প্ৰয়োজন নাই, পৰিচয় প্ৰয়োজন নাই, তেখেতৰ পৰিচয় নিষ্প্ৰয়োজন। এগৰাকী সফল শিল্পী, সফল মাতৃ, সফল পত্নী, ইয়াৰ উপৰি এগৰাকী অতি সাদৰী নাৰী। তেখেতৰ মনোবল তুলনাবিহীন। এটা সৰু উদাহৰণ দিওঁ। এবাৰ গুৱাহাটীৰ বাহিৰত বাইদেউৱে বিহু গীত পৰিৱেশন কৰিবলৈ গৈছিল, যুগলবন্দী খগেন মহন্ত ডাঙৰীয়া আৰু অৰ্চনা মহন্ত বাইদেউ। যাত্ৰাৰ পথত বাইদেউ হঠাৎ অসুস্থ হৈ ৰ'ল। ভাবিলে যে সময়ত এই খাম কাটিব, সুস্থ হৈ উঠিব। পিছে কথাটো তেনে নহ'ল, বিপৰীতহে হ'ল। ৰাস্তাতে বমি, মূৰ ঘূৰণি, পেটৰ বিষে বাইদেউক ইমান যন্ত্ৰণা দিলে, যেতিয়া গন্তব্য স্থান পালে তেতিয়া সকলো এইটোলৈ চিন্তাত পৰিল। কিন্তু এনেতে বাইদেউ শুনিলে যে তাৰ পৰা বিহু মঞ্চত এটা ঘোষণা কৰিছে, এতিয়া বিশেষ আকৰ্ষণ অৰ্চনা মহন্তৰ গীত। কথাটো কাণত পৰাৰ লগে লগেই বাইদেউৰ বমি কৰা মুখখন ধুই ওঠত লিপষ্টিক লগাই তেওঁ মঞ্চত উঠিলে আৰু আৰম্ভ কৰিলে শালিকি ঐ অভুজন চৰাইজনী। এনেধৰণৰ কথাবোৰে আমাকো শক্তি নযোগায়নে, আমাকো অনুপ্ৰেৰণা নিদিয়েনে, আমিও সাহস নাপাওঁনে? আহকচোন, সেই অৰ্চনা মহন্ত বাইদেউৱে আজি আমাক কি কয় তাৰ বুজ লওঁ, উপভোগ কৰোঁ। বাইদেউ, আপোনাক অনুষ্ঠানলৈ স্বাগতম জনালোঁ। বাইদেউ, এতিয়া আমি অকণমান কথোপকথন আৰম্ভ কৰোঁ বিহুনাম, বিহু গীত আৰু বিহুসুৰীয়া গীত। বাইদেউ, বিহুনামবিলাক দৰাচলতে কৃষিজীৱী ডেকা গাভৰুৱে পথাৰত গোৱা গীতেই নহয় জানো, আদিম অৱস্থাত তেনেকেই সৃষ্টি হোৱা গীত নহয় জানো? সেইটো হয়, এইটো কৃষকৰ জীৱনৰ লগত জড়িত হেৰি বিহু। তেওঁলোকে মানে বিহু সাতদিন বিহু গায়, তাৰপিছতে বিহুৰ ঢোল পাত চব তুলি থৈ পেলাই তেওঁলোকে নাঙলত ধৰে। এইটো কৃষিজীৱী হেৰিয়ে গীতেই, কৃষকসকলৰ গীত হয়, গাঁৱে ভূঞে তেওঁলোকে এই উদযাপন কৰিছিল এই সাত বিহুটো। হয়, দৰাচলতে পথাৰৰ মাজত কৃষকসকলে গৰখীয়া ডেকা গাভৰুবিলাকে গাইছিলে নহয় জানো? গাইছিলে, সেই বিহু গীতবিলাকৰ এতিয়াও সেই কলিবিলাক মানুহে সকলোৱে আদৰি লৈছে আৰু সকলোৱে গায় নহয় জানো? এই বিহু গীতবিলাকৰ বিষয়ে আপুনি আৰু কিবা ক'বনে? সেই পথাৰত যিবোৰ সৃষ্টি হোৱা গীত, এইবিলাক প্ৰাক আৰ্যযুগতে সৃষ্টি হোৱা হয়, তেতিয়াৰ পৰাই এই বিহু গীত প্ৰচলিত হৈ আছে। কৃষকৰ জীৱন, জীৱনৰ ভিত্তিত লিখা লিখা মানে তেওঁলোকে মুখে মুখে প্ৰচাৰ হৈছিলে। অনাখৰী কিছুমান কবিয়ে হয় মুখে মুখে ৰচনা কৰিছিল আৰু সেই মুখে মুখে ইজনৰ পৰা সিজনৰ শিকি তেওঁলোকে গাইছিলে তেনেকুৱা বিহু গীত। আৰু এতিয়া পিছে সেইবোৰ বিহু গীতে আমাৰ সম্বল হৈ পৰিছে। হয় বাইদেউ, এই আপুনি ক'লে যে মুখে মুখে চলি আহিছে, এই মৌখিক বিহু গীতবিলাক এইবিলাক সংৰক্ষণ কৰিব নালাগে জানো? যদি মৌখিকেই হয় তেতিয়াহ'লে লুপ্ত হৈ যোৱাৰ দেখোন আশংকা থাকে নহয় জানো? কৰিব লাগে, কৰিব লাগে। আমি তেনেকৈ গাঁৱে ভূঞে গৈ বহুত বিহু গীত তেনেকৈ শিকি তুলি লৈছিলোঁ। হয়, তেনেকৈ আৰু বোধ কৰোঁ এতিয়াও পোৱা যাব। গাঁৱত কিছুমান বয়সস্থ মানুহ আছে, তেওঁলোকেও বিহু মুখেৰে কৈ দিব, লিখিত নহয়। অনাখৰি কিছুমান লিখকে এইবোৰ ৰচনা কৰিছিলে। হয়, বিহু গীতবিলাক বাইদেউ স্বতঃফুট, তেওঁলোকৰ আৱেগ অনুভূতিবিলাকৰ প্ৰকাশ কৰে। গতিকে এই স্বতঃফুট বিহু গীতবিলাক ধৰি লওক আজিকালিও স্বতঃফুট হ'ব পাৰে, বা বিহুৰ বতৰটো এনেকুৱা হয়, এনেকুৱা এটা বতৰত বিহু গীত এটা ওলাই আহে। কিন্তু তেতিয়া স্বতঃফুট যিবোৰ বিহু গীত ওলাই আহে মানুহৰ মুখেৰে আৰু আজি যিবিলাক স্বতঃফুটভাৱে ওলাই আহে, আপুনি কিবা পাৰ্থক্য দেখেনে, কিবা
মানে মিল দেখে নে, আপনি কি কব? আজিকালি স্বতঃপুতভাৱে কমে হেৰি হয়, ওলাই আহে আৰু ভাল লাগে সেইবোৰ বিহু কিনিলে, কিন্তু তাত নগৰীয়া জীৱনৰ ছাঁ পৰিব নালাগে, পৰিব নালাগে। আজিকালি তাৰমানে স্বতঃফুট হ'লেও নগৰীয়া জীৱনৰ ছাঁটো পৰে, কাৰণ নগৰত কংক্ৰিটৰ মাজত থকা, ইয়াতে নহয় জানো অট্টালিকাৰ মাজত থকা, গাঁৱৰ পৰিৱেশটো নাপায় নহয়। গাঁৱতে জন্ম হয়, গাঁৱত ডাঙৰ দীঘল হৈ যদি চহৰলৈ আহিছে তেতিয়া বেলেগ কথা, গাঁৱৰ পৰিৱেশটো থাকি যায়, সেইটো পৰিৱেশ মনত পৰি পেলাই তেওঁলোকে যদি লিখে তেতিয়া সেই গীতবিলাক ধুনীয়া হয়। বাইদেউ, এই বিহু গীতবিলাকক গীতি সাহিত্য আখ্যা দিব পাৰিনে? পাৰি পাৰি পাৰি, অতি সুন্দৰ বাইদেউ। এইটো বিহু গীতবিলাক আচলতে সেই আপুনি কোৱা কথাটোৱে, বিহু গীতবিলাক ৰচনা নকৰে, স্বতঃফুতভাৱে ওলাই আহে, নহয় জানে? এইটোৱে জানে, আগৰ বিহু গীতবিলাকক প্ৰকৃতিক কেন্দ্ৰ কৰি হৈছিলে, প্ৰাকৃতিক যিটো পৰিৱেশ সেইবোৰ কেন্দ্ৰ কৰি হৈছিলে। আজিৰ বিহু গীতবিলাক সেই প্ৰাকৃতিক দৃশ্যবিলাক, প্ৰাকৃতিক যিটো কেঁচামাটিৰ গুণ, সেইটো লৈ সৃষ্টি নহয় বুলি ক'ব নেকি আপুনি? সৃষ্টি কৰে, কিন্তু সেইটো পৰিৱেশ নাপালে সেইটো অনুভূতি আহিব নোৱাৰে। এতেকে কৰে, নকৰা নহয়, কিন্তু সেই তেনেকুৱা নহয়, পৰম্পৰাগত যিবিলাক কথা সেইবোৰ আহি নপৰে, দেখিবলৈ চেষ্টা কৰে। আৰু কিছু কিছুৱে লিখেও, লিখিছেও, যেনে কেশৱ মহন্ত লিখা, লীলা গগৈ লিখা বিহু গীতবিলাক, সেইবোৰ ধৰিবলৈ উপায় নাই যে তেওঁলোক চহৰত থাকি লিখিছে, কাৰণ তেওঁলোকৰ মগজু তেজে খীৰে তেওঁলোকৰ গাঁৱৰ হেৰি, মানে গাঁৱৰ গুণ থাকি যায়, গাঁৱত গাঁৱৰ অভিজ্ঞতাৰে তেওঁলোকে ভৰা, গতিকে তেওঁলোকে লিখিলে ধৰিব নোৱাৰে। হয়, যিহেতু তেওঁলোকে সেই পৰিৱেশতে, গাঁৱৰ পৰিৱেশতে ডাঙৰ দীঘল হৈছিলে, সেইকাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ গীত লিখিব পাৰিছে। আজিৰ ল'ৰা ছোৱালীয়ে যদি লিখা, সেইটো মানে আচল কেঁচামাটিৰ গুণ নোপোৱাৰ কাৰণে সেইটোত লিখিব নোৱাৰিব, নহয় জানো? আপুনি সেইটোৱে ক'ব খোজে। বাইদেউ, বিহু গীত আৰু বিহু নামৰ ভিতৰত কিবা পাৰ্থক্য আছে নেকি বাৰু, আপুনি কিবা ভাবেনে? বিহু গীত ডেকা গাভৰুৱে আনন্দত গোৱা সেয়া বিহু গীত, আৰু বিহু নাম হৈছে ধৰ্মীয়ভাৱে গোৱা কিছুমান গীত, তাত ধৰ্মীয় ভাৱ থাকে, বিহু নাম হয়। এতিয়া হুঁচৰিত বাইদেউ যি গীত গায়কী বুলি ক'ম, যি হুঁচৰিত পদ দিয়ে বা হুঁচৰিত যিবিলাক গায়, সেইবিলাকৰ হুঁচৰিৰ ব্যাখ্যাটো আপুনি কেনেকৈ দিব বাৰু, সেইটো কওকচোন। হুঁচৰি আৰম্ভণি হয় ধৰ্মীয়ভাৱে, ধৰ্মীয় কথাৰে, ভক্তিৰসেৰে, হয় ভক্তিৰসেৰে, ঘোষাও গায় আৰম্ভণিতে, হুঁচৰি তেনেকৈ হয়, ঘোষা গায়, তাৰপিছত বাকীখিনি সেই ভক্তি হয় কৃষ্ণক লৈ, নহ'লে ৰাধাক লৈ, তেনেকৈ ভক্তিৰসত ৰচনা হয়। আৰু বিহু নাম হয় আনন্দত ল'ৰা ছোৱালীয়ে একে গোট খায়, পৰম্পৰাগতভাৱে বিহু গীত, তেতিয়া সেইবোৰো ভাল, শুনিবলৈ ভাল, সেইবোৰ বিহু গীত। এই হুঁচৰিত যে আপুনি যে ক'লে, সেই কৃষ্ণাই মূৰতে বকুল ফুলে পাহি নিয়তা মুকলি হ'ল, সেইটো মানে পুৰা ভক্তিমূলক গীতেই, আৰু তাত মানে ভক্তিৰসৰ প্ৰাদুৰ্ভাৱ বেছি হুঁচৰি, আৰু সেই পুৰুষসকলে পৰিৱেশন কৰে হুঁচৰি, হুঁচৰি অকল পুৰুষে কৰে। আৰু এইটো আৰম্ভণি কেনেকৈ হয়, প্ৰথমতে কেনেকৈ, ইয়াৰ কিবা সংখ্যা আছে নেকি, ইমানজনে গাব লাগিব, কিমানজনে গাব? নাই সংখ্যা নাই, গোট খাই পেলাই তেওঁলোকে গায় আৰু। আৰু বিহু সেই হুঁচৰিত গোৱা নাম গোটেই একেলগেই গায়, নহয় জানো? সকলোৱে একেলগে গায়, একেলগে গায়, এজনে লগাই দিয়ে, হয় বাকীবিলাক একেলগে গায়। আৰু এই বিহু গীতবিলাক তেতিয়াৰ যিবিলাক ভক্তিৰসৰ প্ৰাদুৰ্ভাৱ আছিলে, সেইবিলাকো গাঁৱে চহৰে এতিয়া আছে, সেইবিলাকো সংৰক্ষণ কৰা নিশ্চয় প্ৰয়োজন, প্ৰয়োজন প্ৰয়োজন আছে এতিয়াও। কিছু কিছু শিল্পীয়ে গাঁৱৰ পৰিৱেশৰ পৰা তেনেকৈ বুটলি আনে, বুটলি আনিছে, আমিয়ে গাইছিলোঁ বহুত তেনেকৈ, গাঁৱৰ চহা জীৱনৰ মাজৰ পৰা লৈ অহা বিহু গীত, তেনেকুৱা কথা এটাকে এতিয়াও আছে, নহয় নহয়, কিন্তু সৰহভাগে মানে নিজে ৰচনা কৰি গোৱাৰ হেৰিটো বেছি অলপ। আপোনালোকে কেনেকৈ সংগ্ৰহ কৰিছিলে সেই গীতবোৰ বাইদেউ? আমি, মই লগত আছিলোঁ অৱশ্যে, তেওঁ গৈ পেলাই গাঁৱত লগ পায় ভিতৰত, কেতিয়াবা গাঁওবুঢ়াৰ ঘৰত যায়, গৈ পেলাই তেনেকৈ বিহুবিলাক হেৰি কৰে, গাঁওবুঢ়াই সহায় কৰে, তেনেকুৱা সংগ্ৰহ কৰিছিলে।
কিমান দিনৰ পৰা একেবাৰে খগেন দাই সংগ্ৰহ কৰাৰ কথা ভাবিছিলে, কেতিয়াৰ পৰা কৰিছিলে বাৰু? এইটো অসমীয়া মই 73 বিয়া হৈছিলে, তেতিয়াৰ পৰা মই দেখিছোঁ, তাৰ আগৰ পৰাই কৰিছিলে। আৰু তেতিয়া আছিলে কি, এতিয়া আজিকালি কেছেট আছে, মোবাইলতো তুলি ল'ব পাৰি, তেতিয়া মূৰতে গোটেইখিনি শুনি পেলাই মনত ৰাখিব লাগিব, তেনেকৈ ৰাখিছিলে আনি। এতিয়া যেনিবা এতিয়াতো সুবিধা হৈছে, ৰেকৰ্ডিং কৰিব পাৰি, বহুত সুবিধা হৈছে এতিয়া, তেনেকৈ গোটাব পাৰি এতিয়াও। অঁ, এতিয়াতো সেই গাঁৱত থাকি গাঁৱৰ মানুহে আজিকালি গাঁৱতোতো মোবাইল ফোনবিলাক আছে, হোৱাটছআপ আছে, সেইবিলাক তাক গাঁৱৰ মানুহে ইয়ালৈ পঠিয়াই দিব পাৰে, সেইবোৰ মানে যোগাযোগ কৰিব লাগিব, কৰিব লাগিব, নিশ্চয় পাৰিব। আপোনাৰ স্বামী খগেন মহন্ত ডাঙৰীয়া তেখেতে কিমান সংৰক্ষণ কৰিলে বাৰু, তথ্য বিচাৰিলে পামনে আপোনাৰ? বহুত কৰিলে, মই এতিয়া কেনেকৈ ক'ম বাৰু, বহুত বহুতখিনি গোটালে। আগতে মানে গোটেইখিনি সংগ্ৰহ কৰা বিহুগীতেই গাইছিলে, নিজে ৰচনা কৰা নাছিলে? নাই নাই নাই, নিজে ৰচনা কৰা নাই, দুটা নাই, এটা মানে কেশৱ মহন্তে ৰচনা কৰিছিল, কিন্তু ৰচনা কৰা বুলি নকৈছিলে তেওঁ, আৰু ধৰিবলৈও উপায় নাই যে কেশৱ মহন্ত সেয়া ৰচনা কৰিছিল, ইমান বেছি তেওঁলোকৰ লগত খাপ খাই গৈছিলে, মানে গাঁৱৰ পৰিৱেশৰ লগত আৰু পৰম্পৰা তাল মান চন্দ চব বজাই ৰাখি পেলাই তেখেতে ৰচনা কৰিছিলে। বাইদেউ, মই আকৌ অকণমান কথালৈ ঘূৰি যাওঁ, মোৰ অকণমান খোকোজা আছে। ধৰি লওক আপুনি এতিয়া, আমি দুয়ো কথা পাতিলোঁ যে বিহু নামবিলাক মানে ধৰি লওক কেনেকুৱা হয়, চহা গৰখীয়া পথাৰত তেনেকৈ সৃষ্টি হয়, এতিয়াওতো গৰখীয়া আছে, এতিয়াওতো নপঢ়া নুশুনা মানুহ একেবাৰে নোহোৱা হৈ যোৱা নাই, তেওঁলোকৰো বিহুৰ অনুভৱ আছে। আজিৰ দিনত এতিয়া বিহু সমাগত, এনেকুৱা তেওঁলোকৰ মুখত নতুনকৈ বিহু সৃষ্টি হ'ব নোৱাৰে নেকি? আৰু যদি হয় সেইবোৰতো সংৰক্ষণৰ দৰকাৰ, সৃষ্টি হ'ব পাৰে, কিন্তু আজিকালি হৈছে কি, চহৰমুখী ল'ৰা ছোৱালীয়ে যিবিলাক বিহুগীত গায় তাত আমাৰ আজিকালি বহুত সুবিধা হৈছেতো, তাৰ দ্বাৰা এনেকুৱা প্ৰচাৰ হয় তেওঁলোকৰো নিজে হেৰাই যায় কেতিয়াবা, সেইবোৰ শুনি নিজে হেৰাই যায়, তেওঁলোকৰ অপকাৰ হয় আচলতে, আচল বস্তুটোৰ পৰা আঁতৰি আহে, কিন্তু তেওঁলোকৰ মনত আছে নিশ্চয়। তাৰমানে সেই ধৰণৰ বিহু আমাৰ সৃষ্টিৰ তেনেকৈ হোৱা নাই বুলি ক'ব লাগিব, যদি হৈছে হেৰাই গৈছে তেতিয়াহ'লে সেইটো আমি সৃষ্টিৰ শাৰীত আমি ধৰিব নোৱাৰোঁ, নতুন বিহু তাৰমানে আমাৰ বিহু গীতবিলাক আমাৰ এতিয়া পোৱা নাই আমি, নহয় জানো? সেইটো কথাটো ভাল কথা চাগে হোৱা নাই, নহয়? নাই নাই, সেইটো ভাল কথা কেতিয়াও হোৱা নাই, তাৰ মাজেৰে বয়সস্থ কিছুমান লোকে এতিয়াও সেই পুৰণিবিলাক পৰম্পৰাগত যিবিলাক বিহু সেইবোৰ আওৰাই থাকে, মানে বিচাৰিলে নিশ্চয় পোৱা যাব, পোৱা যাব, পোৱা যাব। এতিয়া মানে বছৰি বছৰি হয়তো গাঁৱৰ ওচৰলৈ, গাঁৱৰ ৰাইজৰ ওচৰলৈ, গাঁওবুঢ়াৰ ওচৰলৈ, সেই যেনেকৈ আপোনাৰ স্বামী খগেন মহন্ত ডাঙৰীয়া গৈছিলে, তেনেকৈ যোৱাটো আচলতে প্ৰয়োজন, প্ৰয়োজন, কিন্তু ইমান বেছি এইটো প্ৰচাৰ হৈছে নহয় এতিয়া, চহৰৰ বিহুবিলাক গায় কেছেট কৰা, বাণিজ্যিকৰণ গোটেই কেছেট বনায়, সেইবোৰ ৰাইজক শুনায়, ৰাইজে আকৰ্ষিত হয় সেইবিলাক, তেনেকুৱা কাৰণে মানুহৰ মনত অকণমান হেৰি হৈছে আৰু। আচলতে কথাটো এনেকুৱাও নেকি বাইদেউ, যে তেতিয়া যিবিলাকৰ কথা কোৱা হয়, চহা জীৱনৰ কিছুমান কথা কয়, সেই কথাবোৰ আজিকালি চহৰত ডাঙৰ দীঘল হোৱা জন্ম হোৱা ল'ৰা ছোৱালীয়ে বুজিও নাপায় শব্দবিলাক, সেইকাৰণে বুজি নাপালে সেই গীতবোৰৰ প্ৰতি তেওঁলোকৰ আকৰ্ষণো কমি যায়, কথাটো তেনেকুৱাও হৈছে নেকি বাৰু? নহয়, তেওঁলোকে বিচাৰে মানুহক আকৰ্ষণ কৰিবলৈ, শ্ৰোতাক আকৰ্ষণ কৰিবলৈ, মানে যিকোনো শব্দ যিকোনো কথা ৰচনা কৰিবলৈ তাত বিহু গীত আকাৰত গায়, সেইটো কাৰণতে আচলতে সেই আগৰবিলাক বিচাৰিবলৈ, কিন্তু এতিয়া দেখা গৈছে এই প্ৰতিযোগিতাবিলাকত, প্ৰতিযোগিতাবিলাকত পুৰণি বিহুগীতেই বিচাৰে, কাৰণ যিসকল জাজ থাকে তেওঁলোকেও বিচাৰে যে তেনেকুৱা বিহু গালেহে হেৰি হ'ব, আচল বিহু হ'ব, গতিকে সেইকাৰণে তেনেকৈও বিহু গোৱা হয় এতিয়া, কিন্তু ইমান বেছি ছাতি পেলাইছে এই বাহিৰৰ কেছেটৰ বিহুগীত বা চহৰৰ জীৱনৰ ৰচনা কৰা বিহুগীত, সাধাৰণ মানুহৰ অলপ দিগদাৰ হৈছে, অসুবিধা হৈছে। এতিয়া বাইদেউ আমি হুঁচৰিৰ কথা পাতিলোঁ অলপতে, হুঁচৰি মানে ধৰি লওক ভক্তিৰসৰ প্ৰাদুৰ্ভাৱ থাকে, প্ৰথমতে আৰম্ভ কৰা হয় হুঁচৰিয়ে, নহয় জানো, গোটেই বিহুটো, কিন্তু আজিকালি হুঁচৰি দেখোন বহুত কমি গৈছে, হুঁচৰি কমি যোৱাৰ লগে লগে সেই বিহু নামবিলাকৰো জনপ্ৰিয়তা বা সংৰক্ষণত অসুবিধা হৈছে অলপ, কমি যোৱাৰ কাৰণ সেইটোৱে, ৰাইজে মানে সেই জমনি যিবিলাক বিহু বিহু গীত আজিকালি কৰিছে সেইটো বিচাৰে, হুঁচৰিত তেওঁলোকৰ অকণমান হেৰি হয়,
শুনিব নিবিচাৰে হুঁচৰি, কিন্তু হুঁচৰি এতিয়াও আছে। আজিকালি ঘৰে ঘৰে আহি পেলাই, আগতে ঘৰে ঘৰে বিহু গাইছিলে, হুঁচৰি গাইছিলে, আজিকালি সেইটো কমিছে কমিছে, কাৰণ মঞ্চত গাবলৈ চবেই হেঁপাহ কৰে, হয় মঞ্চৰ কাৰণে হেৰি হয়, সাজু হয় তেনেকুৱা আৰু। বাইদেউ, বিহু গীত আৰু বনগীতৰ মাজত আপুনি কিবা পাৰ্থক্যৰ কথা ক'বনে? বিহু গীত হৈছে কৃষকৰ জীৱনৰ গীত, সাধাৰণ মানুহৰ পৰম্পৰাগতভাৱে যিবিলাক ঘটনা হয় সেইবিলাকৰ বিষয়ে বিহু গীত। আৰু বনগীত হৈছে কি, এটা সময়ত বিহু গীত গালে অলপমান উচ্চ খাপৰ মানুহখিনি তেওঁলোকৰ দায় লাগিছিলে, তেওঁলোকে গালে বেয়া পায়, বেয়া হয়, আঁতৰি সমাজৰ পৰা আঁতৰি যাবলগীয়া হয়। এতেকে তেওঁলোকে বিহু গীত যদিও ভাল পাইছিলে, গাবলৈ তেওঁলোকে সাহ নকৰিছিলে। এতেকে তেওঁলোকৰ ভিতৰততো আৰু আছিলেই কল্পনাবিলাক, গাবলৈ এনেকুৱা তেনেকৈ গাব পাৰি। তেওঁলোকে বিহু সুৰেৰে কিছুমান নিজৰ কথাৰে নিজৰ হেৰিৰে গীত ৰচনা কৰিছিলে। বিহুৰ ছন্দত নহয়, কিন্তু বিহুৰ ছন্দত অলপ নহয়, সেইবিলাকে বনগীত। বনগীত হ'ল তাৰমানে এসময়ত বাৰু বিহুৰ গীতবিলাক কিছুমান নিষিদ্ধ কৰিছিলে নেকি, তেনেকুৱা এটা পৰ্যায় পাইছিলে নেকি? নাই পোৱা, গীতবিলাক নিষিদ্ধ কৰাৰ কথা নহয়, এটা ক্লাছৰ মানুহে, এটা শ্ৰেণীৰ মানুহে বিহু গীত গাইছিলে, হয়, আৰু ভাল পৰিয়ালৰ তেনেকুৱা মানুহবিলাকে, ল'ৰাবিলাকে, ল'ৰা ছোৱালীবিলাকে বিহু গাবলৈ মন থাকিলেও গাব নোৱাৰিছিলে, সেইটোৱে কথা। এনেকুৱা ধৰণৰ বাইদেউ বিহু গীতবিলাক যে আছিলে, থুৰিয়াই কাটিলোঁ তামোল তিনিখনি, নুৰিয়াই বান্ধিলোঁ পাত, তোমাকে বিচাৰি পথাৰত ঘূৰিলোঁ, তুমি দাই আছিলা থান, সেইবিলাকৰ কথা আপুনি কি ক'ব, তেনেধৰণৰ গীতবিলাক? সেইবোৰত কোনো বেয়া হেৰি নাই, নহয় জানো, এইবোৰ সেইবিলাক পথাৰত লৈ গায়, পথাৰত লৈ যায়, এইবিলাক মানে কি কওঁ, সদায় চলি থকা তেওঁলোকৰ জীৱনৰ কথা। তাকেইতো বাইদেউ, আৰু মই কিছুমান বিহু গীত লক্ষ্য কৰিছোঁ, সেইবিলাক দেখোন সৰু সৰু ল'ৰা ছোৱালীক শিকাবলৈ আৰু বেলেগ ধৰণৰ একটা কিছুমান ইতিবাচক প্ৰভাৱো পৰে। ধৰি লওক এনেকুৱা ধৰণৰ কিছুমান দেখিছোঁ, ডিঙি দীঘলটো জাতিলাও, থোপোকাটো ৰঙালাও, গছত লগাটো বেঙেনা, লতাত লগাটো কেৰেলা। তাৰমানে এই লতা যে কেৰেলাটো যে লতাত লাগে, আৰু বেঙেনাটো যে গছত লাগে, ডিঙি দীঘলটো যে জাতিলাও, থোপোকাটো যে ৰঙালাও, এইবোৰ চিনাক্তকৰণত আজিকালি ধৰি লওক ক্লাছ ইংলিছ মিডিয়ামৰ ল'ৰা ছোৱালীবিলাক, ক্লাছ 1, 2, 3 এনেকুৱা ল'ৰা ছোৱালীবোৰ দেখোন এই বিহু নামৰ মাজেই শিকি যাব পাৰে, বহুত কথা শিকিব পাৰে, শিকিব পাৰে, ইমান সুন্দৰ বিহু, বিহু নামৰ উদ্দেশ্যটো খুব ভাল আছিলে। এতিয়াৰ নিচিনা সেই আৰু মানে কেছেট বনাইছোঁ বিক্ৰী যাব লাগিব, কথা নাভাবে তেনেকুৱা। বাইদেউ, বিহু নামবিলাকত আৰু বহুতো দিশ সোমাই থাকে, ইমান চহকী, তাত মানে সাহিত্যৰ নৱৰসৰ, তাত ভক্তি ৰস কথা ক'লে, আৰু শৃংগাৰ ৰস যিটো মানে অতি ডেকা গাভৰুৰ মাজত যিটো হয়, তাৰ প্ৰাদুৰ্ভাৱ বহুত বেছি নহয়, আপুনি কি বুলি কয় এইটো? সেই মোৰ ভদ্ৰভাৱে গালে, অলপমান মাৰ্জিতভাৱে গালে বৰ শুৱনি এইবোৰ গীত, কিন্তু আমাৰ আজিকালি মাৰ্জিত হেৰিটো পাহৰি যায়, হয় মানে, হয়, সেইকাৰণে শুনিবলৈ অকণমান আমাৰ দিগদাৰ লাগে, অকণমান অসুবিধা হয়, হয়, গোটেইখন মুকলি হৈ যায়, মুকলি হ'ব না, সদায় আবোৰ এটা থাকিব লাগে, আবোৰ থাকিলেহে সৃষ্টিৰ আনন্দটো পোৱা যায়, আবোৰ থাকিলেহে সৃষ্টিৰ আনন্দ পোৱা যায়, অতি সুন্দৰ বাইদেউ, আচল কথাই সেইটো নহয় জানো? এই মানে কথাটো এনেকুৱা, আগৰ দিনৰ মানে সেয়া যদিও বিৰহ বেদনা প্ৰেম প্ৰীতিৰ কথা আগতেও আছিলে, এতিয়াও একেবোৰেই, সেয়া প্ৰকাশভংগীটো বৰ ধুনীয়া আছিলে আগৰ, প্ৰকাশভংগীটো, প্ৰকাশভংগীটো ধুনীয়া মানেই বাইদেউ সাহিত্য, নহয় জানো? ঠিকেই, সেইটোৱে। আৰু আজিকালি বাইদেউ বিহুৰ বিষয়ে মই আৰু কিছুমান কথা কওঁ, ধৰি লওক এইটো এটা গীতিক সাহিত্য, আপুনি যথেষ্ট এইটোত সকলোৱে মৰ্যাদা দিয়ে, কিন্তু এনেকুৱা আজিকালি খুব হৈছে, আপুনি নিশ্চয় লক্ষ্য কৰিছে যে বিহু গীতবিলাক হোটেলত বহিও ক'ৰবাত গৈ লিখি দিব পাৰে, যে দুদিন আছোঁ কি কয় বিহু গীত, মানে কেইবাটাও বিহু গীত লিখি দিব পাৰে, ধৰি লওক তাতে আকৌ নতুনকৈ চিডি বনাব পাৰে, বিহুৱে হোৱাটছআপত পঠিয়াই দিব পাৰে, ইউটিউবত দিব পাৰে, ফেচবুকত দিব পাৰে, এই গোটেই কথাটোৱে আপোনাক সেইবোৰ বাণিজ্যিকৰণৰ কথা, তেওঁলোকে বিক্ৰী হ'ব লাগে, মানে শ্ৰোতাই ভাল পাব লাগে, শুনি ৰস পাব লাগে, কিন্তু বিহু গীতৰ যিটো মৰ্যাদা কিমান হানি হয় সেইটো নাভাবে তেওঁলোকে, কেতিয়াও হ'ব নোৱাৰে, হোটেলত বহি সেই পৰিৱেশটো কেতিয়াও পাব নোৱাৰে, নহয় জানো?
কিন্তু বাইদেউ মই এইটো কথাও আপোনাক সুধিছোঁ, মোৰ খগজা আছে, তাৰমানে ধৰি লওক পথাৰৰ কথাই ক'লে, নাঙল জুৰলি এইবিলাকৰ কথাই ক'লে, কিন্তু সেই কথাটো তাত হোটেলত বহি ক'লে কথাটো শুদ্ধতা আছে, তেতিয়া কি হ'ব বাইদেউ? প্ৰকাশ ভংগী যদি ভদ্ৰভাৱে ভাল হয় তেতিয়াহ'লে একো নাই, তেতিয়া ঠিকে আছে, কৰিব পাৰে। আৰু সেইবিলাক লিখোঁতেও এখন অভিজ্ঞতা লাগে, গাঁৱৰ পৰিৱেশৰ অভিজ্ঞতা লাগে। গাঁৱত থাকি অহা, গাঁৱত জন্ম লোৱা তেওঁলোক আহি পেলাই যদি চহৰত থাকিবলগীয়া হয় তেতিয়া হয়তো সেই পৰিৱেশ মনত পেলাই পেলাই তেওঁলোকে ৰচনা কৰিব পাৰে। যদিও এই মুখে মুখে চলা গীত আছিলে কিন্তু তেওঁলোকে তেনেকৈ ৰচনা কৰিব পাৰে, কিন্তু সেই পৰিৱেশটো তেওঁলোকৰ চকুৰ আগত আহিব লাগিব, ছবিখন আহিব লাগে। আৰু এই আজিৰ প্ৰজন্মৰ ল'ৰা ছোৱালীক এই আগৰ বিহুৰ কথা ক'বলৈ বা কিছুমান কথা ক'বলৈ ককাক আইতাকৰ সান্নিধ্য লাগে, নহ'লে লাগে লাগে বৃদ্ধ লোকৰ সান্নিধ্য লাগে, বহুত কথা পোনাই দিব পাৰে তেতিয়া এই বিহু গীত। বা বাইদেউ আপোনাৰো অভিজ্ঞতা আছে, আপুনিও সেই ছোৱালী অৱস্থাত আপুনি বিহুটোত কেনেকুৱা লাগে কওকচোন? বিহুৰ বতৰটো তেনেকুৱা, সকলোৰে মনটো পাতল এটা হৈ যায় নহয়নে, অকণমান চবৰে মনটো সেইখিনি সময়ত বেলেগ এটা হৈ যায়, মানে কিবা এটা কৰিবলৈ মন যায়, কিবা আনন্দৰ এটা ভাৱ এটা আহে, সেইটো সকলোৰে আহে, আনকি বয়সীয়াল মানুহবিলাকৰো সেইটো ভাৱ আহি যায় যে মনটোচোন ভাল লাগিছে, কিয় ভাল লাগিছে, হেৰি কথা বতৰৰ কথা। আপুনি সেইটো বতৰৰ কথাই ক'ব নহয়, আপুনি বাইদেউ কি কৰিছিলে সেই সময়ত কওকচোন, আপুনি ছোৱালীকাললৈ অলপ নাই। আমি আৰু কি কৰোঁ, বিহু আহিলে আমাৰ বৰ আনন্দ লাগে, বিহু আহিব, বিহু অনুষ্ঠান পৰিৱেশন কৰিম, আৰু এওঁতো প্ৰথমডোখৰত আৰু বাহিৰলৈ হেৰিলৈ যায়, ময়ো যাওঁ লগতে, গাঁৱলৈ যায়, চহা জীৱনৰ পৰা বিহু গীত আনে, তেনেকুৱাবিলাক খুব আনন্দ লাগিছে, এইবোৰ শিকিছিলোঁ নতুনকৈ আমি, ভাল লাগিছিলে আৰু। আপোনাৰ তাৰ গাঁৱত যেতিয়া আপুনি বিচাৰি যায় তাৰ অভিজ্ঞতা এটা কথা কওকচোন, যেতিয়া আপুনি আপোনাৰ স্বামীৰ লগত যায়, খগেন্দ্ৰাৰ লগত যেতিয়া যায়, এবাৰ এনেকৈ খবৰ আগতে দি দিয়া হয়, কাৰণ কিমান বিচাৰি ফুৰিব, বিচাৰি ফুৰিবটো অসুবিধা, তেতিয়া চাগে খবৰ দিয়াটো অলপ অসুবিধা ন, মোবাইল চোবাইল নাই তেনেকুৱা নাই। তাৰপিছত চিনাকি ৰাখোঁতে তাৰপিছত এজাক ল'ৰা খুব আগ্ৰহেৰে আহে, ল'ৰা মানে অলপমান হেৰি আৰু সৰু ল'ৰা নহয়, আহে, আহি পেলাই তেওঁলোকে দুটামান বিহু গায়, আৰু ইমান ভাল লাগে বিহুবিলাক, একেবাৰে মানে তাৰ কেঁচা গুণটো পোৱা যায়, আৰু দেখা যায় যে খুব সুন্দৰ মানে হেৰি কৰা বিহু কথাবিলাক, তেনেকুৱাবিলাক বিহু আমি লওঁ। তেতিয়াতো এয়া নাছিলে, টেপ ৰেকৰ্ডাৰ বা কিবা মোবাইল নাছিলে, মূৰতে ৰেকৰ্ডিং কৰি আনিব লাগে, আৰু আনি পেলাই ঘৰত আকৌ লৈ পেলাই গাই দুয়ো চেষ্টা কৰোঁ, গাওঁ, তেনেকৈ উতলোৱা হৈছিলে বহুত বিহু আহি দুয়ো গাই যেতিয়া গাওঁ, তাৰে বাছি বাছি কিছুমান বিহুত গাবলগীয়া হয় আৰু। হয়, সেই মানুহবিলাকে যেতিয়া আপুনি বিহুবিলাক সংগ্ৰহ কৰি পেলাই আনি পেলাই ইয়াত পৰিৱেশন কৰে, তেতিয়া য'ৰ পৰা আপুনি আনিছিলে সেই মানুহবিলাকে শুনিছেনে, শুনি পেলাই কি কয়? অৱশ্যে আপোনাৰ ৰেডিঅ'টো গায়েই, শুনি পেলাই ভাল পায়, এতিয়া আকৌ নতুন কিছুমানে কয় যে আমিও দিম, আমাৰো আছে, ইমান ভাল লাগে, আমাৰো আছে আমিও দিম, আমি আকৌ সুবিধা পাওঁ, ভালেই পাওঁ, এওঁ খুব ভালেই পায় তেতিয়া। সেই বিহু গীতবিলাক আপোনালোকে অধিক সংখ্যক ক'ৰ পৰা সংগ্ৰহ কৰিছিলে বাৰু? বিভিন্ন গাঁৱৰ পৰা, আপাৰ অসমৰে, উজনি অসমৰ, উজনি অসমৰ, কাৰণ নামনি অসমতো তেনেকুৱা বিহুৰ হেৰি নাছিলে, প্ৰচলন নাছিলে, তেওঁলোকে ধৰ্মীয়ভাৱে উদযাপন কৰিছিলে বিহুটো, হয়, গতিকে বিহুৰ যিটো ৰূপ সেইটো উজনি অসমতে পোৱা যায় বেছিকৈ, তাৰপৰাই লোৱা হৈছিলে, তাৰপৰা লৈ বাণীবদ্ধ কৰিছিলে ৰেডিঅ'ত, বাণীবদ্ধ কৰোঁতেও আনকি এনেকৈ কথা পাতি তুমি আহিবা এনেকুৱা এনেকুৱা আমি হেৰি কৰিম, তেওঁ আহি পেলাই চব এতিয়া অকৃপণ হাতেৰে তেওঁলোকে দিয়ে আকৌ, হয় হয়, আজিকালি হয়তো মোকক দিলে লাভ হ'ব, তমুকক দিলে লাভ হ'ব, সেইটো নহয়, তেওঁলোকে দিয়ে সংগ্ৰহ কৰি, আমি সেইবোৰকে শিকি সেইকে আমি শিকি লৈ আৰু শিকি আমি ঘৰত চৰ্চা কৰোঁ, তেনেকৈও ৰেকৰ্ড কৰা হৈছে বা নিবন্ধন কৰা হৈছে। সেইবিলাক আপোনালোকে সংগ্ৰহ কৰি যে ইমান আমাৰ অসমীয়া সংস্কৃতিৰ ভঁৰাললৈ এটা অৰিহণা যোগালে, সেই বিহু গীতবিলাক শুনিলে আমাৰো কিবা এটা যেন গা উঠি যায় তেনেকুৱা লাগে, এইটো এতিয়াৰ লগত পাৰ্থক্য আছে। মানুহে কয় কি জানে বাইদেউ, মানুহে কয় যে বিহু তেতিয়াহে আহে যেতিয়া ৰেডিঅ'ৰ খগেন মহন্ত ডাঙৰীয়া আৰু অৰ্চনা বাইদেউৰ যুগলবন্দী,
তেওঁলোকক গীত শুনো, তেতিয়াহে বিহু আহে বুলি কওঁ। শুনি আৰু এইটোৱে কথা, হয়তো তাৰ কাৰণ আপোনালোকৰ গলাটো বা মাত সেইটো কণ্ঠ, সেইটো কথাটো কৈছোৱেই মই, তাৰ উপৰি সম্ভৱ সেই আপুনি কোৱা কেঁচা মাটিৰ গণটো সেই অন্তৰত লাগি যায় আৰু, অন্তৰত লাগি যায়, তেওঁলোকে খুব উপলব্ধি কৰে তেতিয়া। হয়, বিহুটো বাইদেউ ৰাধা গোবিন্দ বৰুৱাই মঞ্চলৈ আনিলে, মঞ্চৰ পৰা এতিয়া আহিলে, এতিয়া বিভিন্ন চেনেলবিলাকলৈ আহিলে, বিভিন্ন চেনেলবিলাক অহাৰ পিছত এতিয়া কি হ'ল, এই বিহু চাবলৈ যোৱা মানুহ এচামে আহে, সকলোৱে কি কৰে নিজৰ শোৱনি কোঠাত বহি দূৰদৰ্শনৰ মাধ্যমেৰে বিহুটো উপভোগ কৰা হ'ল। এই কথাটোত আপুনি কি বুলি ভাবে, আগতে বিহু দলে বোলে চাবলৈ যোৱা আজিকালি নোৱাৰিয়ে যাবলৈ, মানে বহুতে কয় যে আমাৰ সময়ত ৰাতি ৰাতিলৈকে কিমান ৰাতিটো ভাগলৈকে বহি পেলাই অপেক্ষা কৰে বিহু শুনিবলৈ, কিন্তু আজিকালি নোৱাৰি, ইমান মানে ক'বলৈ নাপায় আৰু, নতুন চামৰ ইমান উৎপাত হৈ যায় যে শুনিবলৈ বয়সীয়াল মানুহ নোৱাৰে। আৰু আমি যিবিলাক বিহু গাইছিলোঁ, বয়সীয়াল মানুহ বহি থাকিলেও কথা নাই, ল'ৰা ছোৱালী বহি থাকিলেও কথা নাই, শুনি শুনাব পাৰি, শুনিছিলে ভালকৈ, কিন্তু আজিকালি এনেকুৱা কিছুমান ৰচনা যে বয়সস্থ মানুহক আগত গাবলৈ দিগদাৰ। কিন্তু মই দেখিছিলোঁ আগৰ আপোনালোকৰ নিচিনা চাম যেতিয়া শিল্পীয়ে বিহু গীত গায় মঞ্চত, তেতিয়া দেখিলে গম পোৱা যায় যে বিহুটোত একদম মগ্ন হৈ যায় তেওঁলোকে, নিজেও বিহু সোমাই যায়। কিন্তু আজিকালি অকণমান বেলেগ যেন পাওঁ, মাজে মাজে ভাৱ হয় যেনেকুৱা। বাইদেউ এতিয়া বিহু গীতসমূহ লিখিছে, এই গীতসমূহ লিখাৰ আপুনি গম পাইছে আগৰ সেই প্ৰেম প্ৰীতি যিবিলাক আছে, আজিকালিও প্ৰেম প্ৰীতি পৃথিৱীত শেষ হ'ব নোৱাৰে, প্ৰতিটো জীৱিত প্ৰাণীয়ে হয়তো সেইটো আছে, মানুহৰ থাকিবই, কিন্তু যিবোৰ প্ৰেম প্ৰীতি আগৰ এখন ঢাকোন আছিলে, আজিকালি সেই ঢাকোনখন খুলি পেলাইছে। এই বিহু গীতবিলাকে অতি এটা পৰ্যায়লৈ আগবাঢ়িবলৈ ধৰিছে, যিটো অকণ ভাল লক্ষণ নহয় যেন ভাৱ হয়, আশংকা হয়। বাইদেউ এই বিহু গীতবোৰ লিখা সেই যিবিলাকে শিল্পী, যিবিলাক গোৱা শিল্পী, সেইবিলাকক আপুনি কিবা ক'বনে, কওকচোন এই অনুষ্ঠানৰ জৰিয়তে। মই তেতিয়া কৈছোঁৱেই যে ঢাকোনটো লাগে, যিমান ভাল বস্তুৱে হওক যিমান হেৰিয়ে হওক, ঢাকোন একেবাৰে উদঙাই দিব নালাগে, তেতিয়া তাত বেছিকৈ ৰসটো পোৱা যায়, বেছিকৈ মাৰ্জিত হ'ব লাগে। বিহু গীত গাওঁ, প্ৰেম প্ৰীতিটো সদায় থাকিব, সদায় আছে, সেইটো মিছা কথা নাই। আৰু এটা সময়ত সঁচাকৈ বহাগৰ সময়ত ল'ৰা ছোৱালীৰ মনত এটা আনন্দ হেৰি হয়, গতিকে সেইখিনি যাতে মাৰ্জিতভাৱে কৰিব লাগে বাইদেউ, গাঁৱতেও মঞ্চত মাৰ্জিতভাৱে সেইবোৰ গাবলৈ, অভিনয় কৰিবলৈ বেলেগ এটা হেৰি কৰিব নালাগে। হয়, বিহু গীত গালেই সেইটো প্ৰচাৰ হৈ যাব বা সেইটো প্ৰকাশ হ'ব, কি মনেৰে গাইছে বা কেনেকুৱা, কিন্তু তাত আৰু বেলেগে ওপৰুৱা অভিনয় কৰিবলৈ কোনো আৱশ্যক নাই। সেই কথাটোৰ লগতে সংগতি ৰাখি মই এটা কথা কওঁ, বিহু গীতৰ কথা, সুৰ আৰু পৰিৱেশন শৈলী, এই তিনিটা দিশ নহয় জানো, কথাবোৰো আপুনি কওকচোন আৰু অকণমান ব্যাখ্যা কৰি কওক বাইদেউটো। বিহু গীতৰ কথা সেই মনৰ আনন্দ প্ৰকাশ কৰিব লাগে, ঠিকেই হয় আনন্দ, কিন্তু সেইখিনি কথা অলপ মাৰ্জিতভাৱে ৰচনা কৰিলে ভাল হয়, মাৰ্জিতভাৱে, সেইবিলাকত কিছুমান খুব বেয়া শব্দ কিছুমান ব্যৱহাৰ কৰে, হয় সেইটো শব্দকেইটাৰ কাৰণে এচামে আনন্দ পায়, কিন্তু আচলতে বিহু গীতৰ ৰূপ নাইকিয়া হৈ যায়, ৰূপটো নষ্ট কৰে সেইবিলাক। আৰু মঞ্চত গাওঁতেও সেয়া, মঞ্চত গালে বিহু গীত যেতিয়া শুনিব ৰাইজে এনেও আনন্দ এটা পাব, এনেও ভাল পাব, তাত যিটো ছন্দ, বিহু গীতৰ যিটো ছন্দ, যিটো সুৰ, সেইবিলাক শুনিলে এনেও আনন্দ পাব, তাত আৰু বেলেগে এটা কৰিব নালাগে। মই সেইটোৱে কওঁ, এই মাৰ্জিত হ'ব লাগে সকলো কথা, আৰু অশ্লীল বা কিবা বেছি ৰাইজক ভাল লগাবলৈ তেনেকুৱা শব্দ ব্যৱহাৰ কৰিব নালাগে, ৰাইজে বেয়াহে পায়, তেনেকুৱা ভাল নাপায়, বেয়াহে পায়। আৰু বাইদেউ লগতে এই বিহু গীতৰ পৰিৱেশন শৈলীৰ লগতে জড়িত হৈ থকা আৰু এটা বিষয় হৈছে সাজপাৰ, আপুনি এইটো লৈ কিবা ক'ব নেকি? সাজপাৰ মাৰ্জিত হ'বই লাগে আৰু, কথা নাই, আৰু মেখেলা চাদৰ পিন্ধি পেলাই বিহু গালে অসমীয়া, বিহুটো অসমীয়া বস্তু, অসমীয়া বস্তু, গতিকে অসমীয়া যিটো মানে কি ক'ম, যিটো ড্ৰেছ, যিটো অসমীয়া, যিটো মেখেলা চাদৰ সাধাৰণতে অসমীয়া বুলি দেখিলেই চিনি পায়, তেনেকুৱা পিন্ধি বিহু কৰিলে গোটেইখন ভাল লাগি যায় তেতিয়া আৰু, নহয় জানো। এই বিহুবিলাক এনেকুৱা, বিহু সন্মিলনবিলাক হ'ব এইবাৰো চাগে, চুকে কোণে বহুতো বিহু সন্মিলন হয়, সেই দিনকেইটাত উপভোগ কৰে, কিন্তু এই সীমাবদ্ধতা যে ৰাখিব লাগে, এই সীমাবদ্ধতা ৰাখিবৰ কাৰণে আপুনি কাক ক'ব, কেনেকৈ কৰিব, এইটো কেনেকৈ সম্ভৱ হ'ব, আপুনি সেই বিষয়ে কি ক'ব,
ধৰক আপুনি ইয়াত কৈছে আমি কথা পাতিছোঁ বা বেলেগে কৈছে, কিন্তু এখন মঞ্চত যেতিয়া উঠিব, উঠিলে কেনেকুৱা গীত পৰিৱেশন কৰিব, তাৰ আগতে কিবা কিছুমান কথা ক'ব লাগেনে, যিবিলাকৰ ধৰি লওক কমিটিখন আছে বা কোনে কি ক'ব তেনেকৈ? কিন্তু কমিটিয়ে পেনেল বহুৱাই দিয়ে টিভিত চেনেলবিলাকত, হয় নহয়? হয়, কিন্তু অভান্তৰ কিছুমান কথাৰে এইবোৰ পেনেলত আলোচনা হয়। আৰু প্ৰথম কথা হৈছে কি, একো নাই, এজনী গাভৰু ছোৱালী অসমীয়া ড্ৰেছেৰে সৈতে, অসমীয়া কথাৰে সৈতে তেওঁলোকে বিহু পৰিৱেশন কৰিব পাৰে। বিহু অসমীয়া ছোৱালীয়ে পৰিৱেশন কৰিলে যেনেকুৱা হ'ব সেইটো হ'ব লাগে, তাৰ অতিৰঞ্জিত হ'ব নালাগে, অতিৰঞ্জিত হ'ব নালাগে। বিহু হ'লে ল'ৰাই ধুতি পিন্ধিব লাগিব, এইটো কথা নহয়। বিহু মানে পৰিৱৰ্তনটো হ'বই লাগিব, পৰিৱৰ্তনৰ লগে লগে এইবোৰ উত্তৰণ বুলিও ধৰিব পাৰোঁ আমি। পৰিৱৰ্তন হ'বই, যোগে যোগে পৰিৱৰ্তন কিয় নহ'ব, হ'ব। কিন্তু পৰিৱৰ্তনটো এনেকুৱা, পৰিৱৰ্তন ইমানখিনি সিমানলৈহে মানে দৰকাৰ, যে যিমানখিনিলৈ জাতীয় জীৱনত পৰিৱৰ্তন আহে, হয় নহয় জানো? এতিয়া সেইটোৱেই, মানে বিহুৰ অকল হ'লেই নহ'ব, এচামেই ভাল পালেই নহ'ব, নহয় জানো? তাৰ শুদ্ধতা আৰু কিছু তেনেকুৱাতো বেলেগ অইন গানেৰেও পাৰি, বাকী বা তেনেকুৱা চামক আনন্দ দিবলৈ, কিন্তু আচলতে সেইটো উচিত নহয়। বিহুটো একেবাৰেই উচিত নহয়। বিহুৰ যিটো পবিত্ৰতা সেইটো ৰাখিব লাগে, যিটো পৰম্পৰাৰ এটা এটা তাল মন লয় চবতে, যিটো এটা বিহুৰ পৰম্পৰা হিচাপে দেখুওৱা হয়, সেইটো বজাই ৰাখিব লাগে। হয়, ইয়াৰ কাৰণে বাইদেউ যিবিলাকে তেওঁলোকে প্ৰশিক্ষণ লয়, প্ৰশিক্ষণ এটা বিহুত পৰিৱেশন কৰিবৰ কাৰণে প্ৰশিক্ষণৰ দৰকাৰ, সেই প্ৰশিক্ষণ দিয়াৰ গুৰুসকল, সেইসকলেও চাগে কিছুমান কথা কৈ দিলে সুবিধা, নহয় জানো? যে তোমালোকে এইখিনি শিকিছা, এনেকৈ গাবা, এইটো এনেকৈ কৰিবা, সেইখিনি প্ৰশিক্ষণ দিওঁতে কিন্তু ঠিকেই দিয়ে প্ৰশিক্ষণ, হয় নেকি? প্ৰশিক্ষণ দিওঁতে ঠিকেই দিয়ে তেওঁলোকে, আৰু যিটো কম্পিটিশ্যন হয় যিটো, সেইবিলাকতো তেওঁলোকে চেষ্টা কৰে যে এনেকুৱা ধৰণৰ গান গালেহে ভাল, এনেকুৱা ধৰণৰ বিহু গীত গালেহে বিহু ৰিয়েল বিহু গীত হ'ব, সঁচা বিহু গীত হ'ব, তাত অবান্তৰ গীত ব্যৱহাৰ নকৰে কিবা কথা। হয়, তাৰমানে বিচাৰকসকলৰ সিদ্ধান্ত ঠিকেই থাকে, নহয় জানো? মঞ্চত তেওঁলোকে মঞ্চত উঠিবলৈ পালে এনেকুৱা ধৰণৰ কিছুমান জমাবলৈ, মানে জমাবলৈ বুলিয়ে কওঁ, এনেকুৱা কিছুমান শব্দ, এনেকুৱা কিছুমান ব্যৱহাৰ কৰে কথা, সস্তীয়া কথা কিছুমানেৰে, সেইবোৰ নকৰে ভাল। আৰু এটা কথা কওঁ বাইদেউ, বিহুটোক লৈ বাৰু এতিয়া বেছি বাণিজ্যিকৰণ কৰা হৈছে নেকি? বেছিকৈ কৰা হৈছে, বাণিজ্যিকৰণ কৰাৰ কাৰণে সস্তীয়া কথাৰে সজাই লয়, সজাই লয় সস্তীয়া কথাৰে, এইকাৰণে তেতিয়া তেনেকুৱা এচাম মানুহ আছে, তেনেকুৱা কথা পালেহে বিহু কেছেট কিনে, বিহু গান শুনে, কিন্তু আচল বিহু যদি বিহু হিচাপে গালে সেইখিনি কথা মন কৰিব লাগে, যে মাৰ্জিত হ'ব লাগে চব কথাতে। হয়, আৰু বিভিন্ন বাইদেউ বিহুৰ বতৰত মই দেখিছোঁ কিছুমান দিশ চালে অলপ ভাল নালাগে, ধৰি লওক বজাৰৰ কিছুমান বস্তু আনি পেলাই সজাই পৰাই লৈছে, বা আৰু এটা কথা, যেতিয়া আমি কোনোবা ঠাইলৈ যাওঁ তেতিয়া বিহু মঞ্চত ধৰি লওক কোনোবাই গীত পৰিৱেশনকে কৰিবলৈ লৈছে, ভিতৰুৱা অঞ্চলবিলাকতো এইটো নেদেখা নহয়, তাৰ চান্দা তোলা কথাটো, বিহু সন্মিলন চুকে কোনে পাতিবৰ কাৰণে যি চান্দা উঠোৱাৰ যিটো মানে এটা অপসংস্কৃতি গঢ় লৈছে, সেইটো মানুহৰ বিহুটো বিৰক্ত নকৰে? কেতিয়াও নহয়, কেতিয়াও নহয়, নহয় জানো? আমাৰ হুঁচৰি গাবলৈ গৈছিলে, এতিয়াও যায় গাঁৱে ভাবিলাক, এতিয়াও যায়, ইয়াতো কেতিয়াবা আহে, তেওঁলোকে গৃহস্থঘৰক বতাহ এখন দি সেৱা কৰে, গৃহস্থঘৰে তেওঁলোকক সেৱা কৰি তেওঁলোকৰ পৰা আশীৰ্বাদ লয়, আৰু তেতিয়া কিবা এটা আগবঢ়াই দিয়ে শৰাইখনত তামোল পাণৰ লগত, সিমানেই আৰু। তো আপুনি মোক বেছি দিব লাগিব, কম দিব লাগিব, এইটো কথা নহয়, ভক্তিভাৱে দিয়ে, ভক্তিভাৱে গ্ৰহণ কৰে, কিন্তু আজিকালি এইটো এটা বেপাৰ এটা হৈ গৈছে। এইটো বাইদেউ কেনেকৈ ৰোধ কৰিব পৰা যাব, আপুনি কিবা দিহা দিবনে কওকচোন? কিন্তু বুজিব লাগিব, তেওঁলোকেও বুজিব লাগিব, আৰু এই চেনেলবিলাকত যে যি এইবিলাক কথা কৈ থাকে কিবাকিবি, সেইবোৰ কথা ঠাইত পেনেলবিলাকত যে কয় এইটো কৰিব লাগিব সেইটো কৰিব লাগিব, তাত ক'ব পাৰে যে চান্দা যেন নুতুলে, যদি আশীৰ্বাদ বিচাৰে তেতিয়া ৰাইজে দিব, হয়, আশীৰ্বাদ আশীৰ্বাদ হিচাপে ল'ব লাগে, হয়, বাণিজ্যিকৰণ মানে কোনোবাই আগবঢ়াই দিলেও এই চান্দাটো কিবা এটা দিলে কিন্তু জোৰ কৰিব নালাগে, জোৰ কৰিব নালাগে, সেইটো কৰিব নালাগে। মোৰ ঘৰত আহিছে, সেৱা জনাইছে, মই 10 টকা দিলোঁ, 100 টকা দিলোঁ, এইটো মোৰ কথা, সেইখিনি আনন্দ মানে গ্ৰহণ কৰিব লাগে, হয়।
এতিয়া বাইদেউ বিহুৰ বতৰত আমাক প্ৰকৃতিও যেনে একদম বিহু লাগে, এই বহাগ বিহুটো এনেকুৱা হয় যে প্ৰকৃতিও যেন পালন কৰে, আৰু প্ৰকৃতিয়ে পালন কৰাৰ কাৰণে আমি আমি পালন কৰিবলৈ যেন আমাৰ বেছি গা উঠি যায়। এইটো সকলো আপুনি অলপতে কৈছে যে সকলো মানুহৰ এই সময়টোত আমাৰ বেলেগ এটা ভাল লগা এটা হয়। এই ভাল লগাটো এনেকুৱা বিহুৰ সকলোৱে কাপোৰ লয়, কিবা কিবি কৰে, বহুত নতুন নতুন কৰে। আপুনি কি ক'ব শেষত, আপুনি নৱপ্ৰজন্মক কি ক'ব কওকচোন বিহুৰ লৈ? আমাৰ জাতীয় উৎসৱ ৰঙালী বিহু, জাতীয় উৎসৱ ৰঙালী বিহু পবিত্ৰভাৱে কৰিব লাগে এইটো, আৰু আনন্দ মনেৰে আমাৰ জাতীয় উৎসৱ বুলি পালন কৰিব লাগে এইবুলি মই ভাবোঁ। তাত আৰু কোনো বেপাৰ বাণিজ্যৰ কথা আহিব নোৱাৰে। বাইদেউ আপোনাৰ নামটো এগৰাকী সফল শিল্পী হিচাপে সকলোৱে জানে, আজি এই অনুষ্ঠানটোত সকলোৱে হয়তো কান্দি থাকিব আপোনাৰ এটা গীতৰ কলি শুনিবলৈ, গতিকে আপুনি শ্ৰোতা দৰ্শকৰ বাবে অকণমান এটা গীতৰ কলি গুণগুণাই দিয়ক যিটো আপোনাৰ প্ৰিয় হওক। অকণমান দুটা লাইন গাওঁ বাৰু মই। খালি কি অবুজন চৰাইজনী তৰা তাত পৰি খেলি ছিঙিলি সূতা, মোৰ বুকুৰ হেঁপাখিনি তই আউল লগাই গলি শালিকেইজনী, নিজৰ বাহলে কঢ়িয়ালি কুটা। শালিকে অবুজন চৰাইজনী তৰা তাঁতত পৰি কেলি ছিঙিলি সূতা। আমাৰ বাপতি খাহন বহাগ বিহুৰ ৰঙালী বিহু, এই বিহুটোৰ প্ৰতি আকৰ্ষণ সকলোৰে, বিহুটোতে মানুহে ৰং কৰে। কিন্তু এটা কথা, এই বিহুটোতে আমাৰ অসমীয়া জাতীয় অস্তিত্ব লুকাই আছে। এই বিহুটোৰ শুদ্ধতাৰ ওপৰত নিৰ্ভৰ কৰে আমাৰ জাতীয় অস্তিত্ব। আজি যদি বিহুটো ভুলকৈ উপস্থাপন কৰা হয়, উদযাপন কৰা হয়, শিকোৱা হয়, অসমীয়া জাতিটোও যেন পথভ্ৰষ্ট হ'ব, বিপথে পৰিচালিত হ'ব। গতিকে এই শুদ্ধতাৰ ওপৰত গুৰুত্ব দি সকলোৱে যাতে বিহু সুন্দৰভাৱে উদযাপন কৰে তাৰ কামনা কৰিলোঁ, আৰু আজিলৈ নিৰ্ভাষয়কৈ বিদায় মাগিলোঁ। বাইদেউ ধন্যবাদ।